দেখা পোৱা গৈছে যে আপোনাৰ প্ৰথমতে আপ ওলালে, তাৰপিছত টি এম চি কালি সুস্মিতা দেৱীও কৈছে চাৰিটা সমষ্টিত অকলে খেলিব। এতিয়া আজি চি পি আই কৈছে যে তেওঁলোকক যোৰহাট, কাজিৰঙা আৰু লখিমপুৰ তেওঁলোকে প্ৰাৰ্থী দিব আৰু মানে আপোনালোকলৈ এতিয়া ৱেইট কৰি নাথাকে। এনেকে এনেকে মানে ষোল্লটা দল গঠন হৈছিল, আকৌ দেখোন তিনিটা অকলে অকলে নিৰ্বাচন খেলিব, বিৰোধী ঐক্যটো মই আজি পুৱা এই বিষয়ে আমাৰ সভাপতিৰ লগত কথা পাতিছিলোঁ। তেখেতক মই অনুৰোধ কৰিছোঁ এইখিনি যাতে আমাৰ মাজতে আৰু আপোনালোকে বজাব নোৱাৰে যে সভাপতি এনেকৈ ক'লে, হেৰি এনেকৈ ক'লে, তেখেতক এই বিষয়ত মন্তব্য দিবলৈ মই অনুৰোধ কৰিছোঁ। আপোনালোকে তেখেতৰ পৰা লৈ ল'ব, কিন্তু অকণমান তথাপিতো আপোনাৰ মানে অকণমান নহয়, অকণমান গণ্ডগোল হৈ যাব ন, আপোনালোকে আকৌ কিবা এটা ক'ব, মই কিবা এটা ক'লোঁ বুলি ক'ব। কালি যেনেকৈ মই ক'লোঁ যে মই জ্ঞাত নহয় হাগ্ৰামা মহিলাৰী দলৰ বি পি এফৰ কোনোবা আহি ভূপেন বৰা ডাঙৰীয়াৰ লগত লগ কৰিছিল বুলি, সেইটো নিউজকে লৈ পেলাই কালি আপোনালোকৰ নিউজ চেনেলবিলাকে ইয়াতে থকা কোনোবা এটাই বজাই আছে যে লিডাৰে এইফালে কৈছে, প্ৰেচিডেণ্টে এইফালে কৈছে, তেনেকুৱা নহ'বলৈ ৰাতিপুৱা সভাপতিৰ লগত মোৰ কথা হৈছিল, তেখেতক এই বিষয়ত মন্তব্য দিবলৈ কৈছে। আপুনি কোৱাটো একেবাৰে মানে আপোনাৰ মুখত এনেকুৱা কথা শুভা নাপায়, ইমান শিক্ষিত মানুহৰ সাংবাদিকসকলক শিক্ষিত বুলি ক'ব নোৱাৰোঁ। থমাছ আলভা এডিছনে এহেজাৰবাৰ চেষ্টা কৰাৰ পিছত আজি যিটো লাইটৰ বাল্বত আমি পোহৰ দেখোঁ সেইটো কৰি থাকোঁ, তেখেতে জানো 999 বাৰত এৰি দিছিল। সেই গতিকে যদি এনেকুৱা ধৰণৰ এটা চিন্তাধাৰাৰে আমি আগবাঢ়িব বিচাৰোঁ তেতিয়াহ'লে দেশখনৰ উন্নতি নহ'ব। চেষ্টাৰ অসাধ্য একো নাই, চেষ্টা কৰিবই লাগিব। এইটো প্ৰশ্নৰ মই উত্তৰ নিদিওঁ, এনেকুৱা ধৰণৰ সাংবাদিকে এনেকুৱা ধৰণৰ প্ৰশ্ন উঠা উচিত নহয়। ঠিক আছে, মই মাজমলি কৈছে যে নগাঁৱত কংগ্ৰেছ ভাৰ্চেছ মিয়া যুঁজ হ'ব, কংগ্ৰেছ ভাৰ্চেছ মিয়া যুঁজ। মুখ্যমন্ত্ৰীয়ে সেইটোৱে বিচাৰি আছে, আমি তাৰ এটা অন্য ধাৰা নিবলৈ যত্ন কৰি আছোঁ। কাৰণ সাম্প্ৰদায়িকভাৱে যিটো সময়ত 1917 চনত সাহিত্যসভা গঠন হোৱাৰ পিছত সাহিত্যসভাৰ সভাপতিসকলে কৈছিল যে অসমৰ সকলোৱে মিলি পেলাই অসমীয়া হ'ব লাগে, ন অসমীয়া সকলো অসমীয়া হ'ব লাগে, নগেন শইকীয়া ছাৰে কৈ আছে। তাৰপিছত ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা এটা নেৰেটিভ দিবলৈ চেষ্টা কৰা হৈছে, মোগল মিয়া ইত্যাদি, আৰু আজমল ডাঙৰীয়াও তাত উজান দিছে। সেই গতিকে এইবিলাক কথা বিজেপি আৰু আজমলৰ মুখ চুপতি, তাত কংগ্ৰেছৰ নিচিনা গুৰুত্বপূৰ্ণ দলটোৰ মন্তব্য থকা উচিত নহয়। মই বেলেগ এজনক অনুৰোধ কৰিছোঁ, এটা চেনেলৰ জনে কিয় সুধি আছে, আপোনালোকৰ সুধিব নাই যদি কি কোনে কোনে কৈছে, তেখেতেতো ডাল বুলি ক'বই, কাৰণটো হ'ল যে তেখেতৰ মুখত এনেকুৱা বক্তব্য থাকে, বিধায়কসকলক ভেঞ্চাৰ স্কুলৰ লগত তুলনা কৰে, শাসক পক্ষৰ বিধায়কক তেখেতে প্ৰভিঞ্চিয়েলাইজ বুলি কয়, এনেকুৱা ধৰণৰ নিকৃষ্ট যেতিয়া মন্তব্য দিব পাৰে মুখ্যমন্ত্ৰীয়ে, দাইল চাউল তেখেতৰ মুখত চব ওলাব। সেই গতিকে ডাল দাইল চব তেখেতে ক'ব পাৰে, আমি তেনেকৈ নকওঁ। কাইলৈ আপোনাৰ ধুবুৰী মানে ধুবুৰীত ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব পাব বুলি আপোনালোকৰ কেইবাগৰাকীও বিধায়কে জাকিৰ হুছেইন চিকদাৰৰ ঘৰত এখন বৈঠক কৰিছে, তাৰপিছত সেই বৈঠকৰ অন্তত তেওঁলোকে সিদ্ধান্তৰ কথা ঘোষণা কৰিছে যে ধুবুৰীত ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব লাভ কৰিব। গোটেই কথাটো দলৰ যিটো প্ৰক্ৰিয়া অনুসৰি মই ভাবোঁ যে চেণ্ট্ৰেল ইলেকশ্যন অথৰিটিয়ে যেতিয়া স্বাক্ষৰ কৰা এখন কাগজ পাম তেতিয়াহে আমি ক'ব পাৰিম কোনে ক'ত পাইছে। কিন্তু যোৱা সময়ছোৱাত তেখেতৰ ধুবুৰীৰ পৰা প্ৰাৰ্থিত্ব পাব বুলি ওলাই আছে আৰু এই কথাটো মিছা নহয়। তেখেতৰ আজমল ডাঙৰীয়াৰ এজন ভাল প্ৰতিদ্বন্দ্বী তেখেত হ'ব পাৰিব বুলি বহুতেই ধাৰণা কৰিছে, সেই গতিকে কথাটোৰ সত্যতা মই ক'ব নোৱাৰিম, কিন্তু চৰ্চা চলি থকাটো মই স্বীকাৰ আভ্যন্তৰীণ যিসমূহ আপোনালোকৰ অসুবিধা আছিল তাৰ সমষ্টিত কেইবাজনো খুব আছিল, গতিকে সেয়া দূৰ কৰাৰ উদ্দেশ্যে কালি হয়তো সমাধান এক প্ৰকাৰ হৈছে নাই, এইটো মই গম নাপাওঁ, তেনেকৈ মই ইয়াৰ বিষয়ে জ্ঞাত নহয়। দেৰি হোৱা বুলি নাভাবিলে যে অলপ বিজেপিটো প্ৰচাৰে আৰম্ভ কৰিলে হ'ব পাৰে, হয় সেইটো হাইকমাণ্ডে ক'ব পাৰিব, ইমান মোৰ লেভেলৰ পৰা এইটো কথা ক'ব পৰা নাযায়। হাইকমাণ্ড বিধায়িনী দল নহয়, বিধায়িনী দলটো এটা ফ্ৰণ্টেলহে, আপুনি মোৰ কথা প্ৰশ্নটো দিব্যায়নক সুধিব পাৰিব, মীৰা বৰঠাকুৰক, আমি একে লেভেলত আছোঁ। যদিহে ধুবুৰীত ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব পায় বদৌতি ৰাজপলৰ কাৰণে কেনেকুৱা ধৰণৰ প্ৰত্যাহ্বান হ'ব বুলি ভাবে মই কেনেকৈ ক'ম সেইটো কথা, কিন্তু মই ভাবোঁ যে নিশ্চিতভাৱে বদৌতি ৰাজমল ডাঙৰীয়াৰ
যোৱা সময়ছোৱাৰ যিখিনি বক্তব্য আৰু তেখেতৰ প্ৰতি ৰাইজৰ যিটো এতিয়া আগ্ৰহ কমিছে বুলি গম পাইছোঁ, সেই গতিকে কংগ্ৰেছৰ প্ৰাৰ্থী জয়লাভ কৰিব বুলি মই আশাবাদী। মুখ্যমন্ত্ৰীয়ে কৈছে উত্তৰ পূৰ্বাঞ্চলৰ 23খন আসনেই বিজেপি পাব, উত্তৰ পূবৰ 23খন আসনেই বিজেপি পাব বুলি কৈছে মুখ্যমন্ত্ৰী। 25খনৰ ভিতৰত দুখন এৰি দিছে, দুখন এৰি দিছে। তেওঁলোকে চক এলায়েন্স কৰে বিভিন্ন ধৰণৰ আঞ্চলিক দলৰ। এতিয়া মেঘালয় চৰকাৰখন বিজেপি চৰকাৰ বুলি কয়, মেঘালয়তনো কেইজন বিজেপিৰ আছে, নাগালেণ্ডৰ চৰকাৰখন বিজেপিৰ বুলি কয়, নাগালেণ্ডত কেইখন আছে। সেই গতিকে যেতিয়া বিজেপি নহয়, বিজেপি প্লাছ ED প্লাছ CBI প্লাছ আসাম পুলিচ প্লাছ BIO আমি সকলোৱে পাম বুলি ক'লে মই ভাবোঁ হ'ব পাৰে সেইটো কথা। কালি CID কাৰ্যালয়ত হাজি হোৱাৰ পিছত দেৱব্ৰত শইকীয়া খংটো অকণমান বাঢ়ি গৈছে নেকি ক'বাৰ? নাই, মই খালি আচৰিত হৈছোঁ যে দুজন ৰাজনীতিকৰ দুটা চেনেল আছে বুলি শুনি থাকোঁ। সেই দুটা চেনেলে কিয় ইমানকৈ প্ৰশ্ন সুধি আছে বিৰোধী দলক? অন্য নিউট্ৰেল চেনেল যদি কোনোবা আছে তেওঁলোকে কিয় সোধা নাই? সেইকাৰণে মই আচৰিত হৈ যদি আপোনালোকক অলপমান ক'লোঁ যে একে কেইজনে নুসুধিব বেয়া নাপাব।